Hello everyone. So I hope I'm live. ঠিক আছে ভালকে ওকে তো আজি আমি এই ভিডিঅ'টোত লিমিট থিওৰাম চ' NEP যিটো চিলেবাছ আমি কণ্টিনিউ কৰি আছোঁ তো মই অলপ অসুস্থতাৰ বাবে শাৰীৰিক মই দুই এদিন ভিডিঅ' দিব পৰা নাছিলোঁ আকৌ কণ্টিনিউ কৰিছোঁ ঠিক আছে চ' আমি লিমিটছ সম্পৰ্কে আমি আলোচনা কৰি আছিলোঁ লাষ্ট ক্লাছত আমি লিমিটছৰ ৰিলেটেড কনচেপ্টখিনি শিকিছিলোঁ চ' আজি আমি লিমিট থিওৰাম পঢ়িম ঠিক আছে আমি এপচাইলন-ডেল্টা এপ্ৰ'চ লৈ চলি আছোঁ ঠিক আছে আমি এপচাইলন-ডেল্টা এপ্ৰ'চ দি পেলাই আমি লিমিটছ কনচেপ্ট বুজিব চেষ্টা কৰি আছোঁ চ' আজি আমি আকৌ লিমিটছ থিওৰামৰ লগত ৰিলেটেড চ' এটা থিওৰাম আমি পঢ়িম আৰু লগতে তাৰ আগতে আমি বাউণ্ডেড ফাংচন কি হয় আমি ফাৰ্ষ্ট জানি লওঁ ঠিক আছে বাউণ্ডেড ফাংচন কি হয় আমি ফাৰ্ষ্ট জানি লওঁ ডেফিনেশ্যনটো চোৱা আৰু ইয়াৰ এছ'চিয়েটেড এটা আমি প্ৰব্লেম ছল্ভ কৰিম আজি এই ক্লাছটোত ঠিক আছে ত' এইটো প্ৰবেবলি লেকচাৰ 2 হ'ব NEP যিটো চিলেবাছ হয় NEP যিটো চিলেবাছ হয় তো এই চিলেবাছটোৰ এইটো আমাৰ লেকচাৰ 2 হ'ব চ' বাউণ্ডেড ফাংচন সম্পৰ্কে আমি আলোচনা কৰিম ঠিক আছে ফাৰ্ষ্ট বাউণ্ডেড ফাংচন কি হয় তোমালোকে ফাৰ্ষ্ট ডেফিনেশ্যনটো চোৱা চ' ইয়াৰ ৰিলেটেড কনচেপ্টখিনি মই আলোচনা কৰিম ভালকৈ চ' লেট এ বি এ ছাবছেট অফ আৰ ঠিক আছে আমি এটা ছাবছেট লৈ লৈছোঁ ছেট অফ ৰিয়েল নাম্বাৰছ লেট এফ ফ্ৰম এ টু আৰ এণ্ড চি বিলংছ টু আৰ a cluster point. So be a cluster point. Set A function f from A to R is said to be bounded. Is said to be bounded. Said to be bounded on a neighborhood of C. On a neighborhood of C. On a neighborhood of C. If there exists a delta neighborhood. There exists a delta neighborhood. NBD means neighborhood. ঠিক আছে মই short লিখিছোঁ তো ইয়াক লিখিম কেনেকৈ V delta neighborhood of C and a constant m which is greater than 0 such that all the functional values, that is image of all points of the domain, is less than so absolute value of image of all points of the domain is less than equal to m hoy. This is whole for all x belongs to a intersection V delta neighborhood of C. So কি দিয়া আছে so bounded function meaning to কি হয় এটা function f from a to r ইয়াক আমি bounded বুলি কেতিয়া ক'ম আৰু c এটা কি ইয়াতে কি লোৱা হৈছে ক্লাষ্টাৰ পইণ্ট চ' ক্লাষ্টাৰ পইণ্ট লিমিট পইণ্টৰ মই ডেফিনেশ্যন ভালকৈ কৈছোঁ লাষ্ট ক্লাছত ভালকৈ তোমালোকে জনাই ত' এই ফাংচনটোক আমি বাউণ্ডেড বুলি কেতিয়া ক'ম ত' অন চাম নেইবাৰহুড অফ চি যদি আমি এনেকুৱা এটা নেইবাৰহুড পাওঁ চ' যাক আমি কেনেকৈ ডিনোট কৰিছোঁ ভি ডেল্টা নেইবাৰহুড অফ চি বুলি ডিনোট কৰিছোঁ আৰু ভি ডেল্টা নেইবাৰহুড অফ চি মিনিংটো লাষ্ট ক্লাছত মই জনাইছিলোঁ তোমালোকক ত' চি মাইনাছ ডেল্টা চি প্লাছ ডেল্টা ঠিক আছে আৰু এটা আমি পজিটিভ কনষ্টেণ্টৰ আমি এক্সিষ্টেঞ্চ পাওঁ চাচ ডেট the absolute values of the image of all points of the domain, so image of all points which is belongs to a intersection v delta neighborhood of c কি হয় less than equal to m হয় so in other way ইয়াক আমি আৰু এটা definition আছে আমি ইয়াক কেনেকৈ দিব পাৰোঁ so in other words আমি কেনেকৈ ক'ব পাৰোঁ so f ফাংচনটো আমি বাউণ্ডেডলি ক'ম কেতিয়া চোৱা so f ফাংচনটো আমি বাউণ্ডেড বুলি কেতিয়া ক'ম in some neighborhood of c in some so neighborhood of C
if so there exists a delta neighborhood of C and two constants k1 comma k2 such that image of all points which is belongs to a intersection b delta neighborhood of C lying between these two constants k1 and k2 where all x belongs to কি হয় so a intersection b delta neighborhood of C ঠিক আছে যদি ফাংশনটোৰ ভ্যালুবোৰ ঠিক আছে তো দুটা কনষ্টেন্টৰ মাজত লাই কৰি থাকে দ্যাট মিন্স ইয়াক আমি লোৱাৰ বাউণ্ড বুলি কওঁ কেটোক আমি আপাৰ বাউণ্ড বুলি কওঁ চ' দুটা যদি বাউণ্ড পাওঁ তো সেই দুটা বাউণ্ডৰ মাজত যদি ফাংচনটোৰ ভেলুবোৰ চ' লাই কৰে তেতিয়া আমি সেই ফাংচনটোক আমি কি কওঁ চ' বাউণ্ডেড ফাংচন বুলি কওঁ দিছ ইজ দ্য ডেফিনিশ্যন অফ এ বাউণ্ডেড ফাংচন চ' ইয়াৰ লগত ৰিলেটেড এটা এতিয়া আমি থিওৰাম আমি পঢ়িম তোমালোকে ভালকৈ চাবা আই হোপ ভালকৈ বুজি পাবা তোমালোকে আৰু কিবা যদি ডাউট থাকে চ' তোমালোকে ভালকৈ জনাবা ঠিক আছে থিওৰামটো চোৱা এটা ইম্পৰ্টেণ্ট থিওৰাম আমি পঢ়িম if A is a subset of R and f from A to R be a real valued function has a limit C belongs to R then f is bounded in some neighborhood of C কি হয় so A এটা যদি subset of real number হয় তো আৰু এটা ফাংচনৰ যদি লিমিট এক্সিষ্ট কৰে ক'ত C পইণ্টটোত which is belongs to R then f is bounded in some neighborhood of C তো then কি হয় so ফাংচনটো bounded হয় in some neighborhood of C so এইটো আমি show কৰিব লাগে ঠিক আছে তো let us prove it ইয়াক আমি কেনেকৈ prove কৰিব পাৰোঁ আমি চাওঁ ঠিক আছে এটা এক্সাম্পলটো ল'ম চ' এক্সাম্পলটো লৈ পেলাই গোটেইখিনি ডিটেইলছ বুজিম আৰু কনচেপ্টখিনি ভালকৈ বুজিব চেষ্টা কৰিম চ' লেট এ বি এ ছাবছেট অফ আৰ আমি লৈ লৈছোঁ এণ্ড এফ ফ্ৰম এ টু আৰ লৈ লৈছোঁ বি এ ফাংচন হুইচ হেজ এ লিমিট ক'ত আছে চ' ক'ত এক্সিষ্ট কৰে বুলি দিয়া আছে চ' চি বিলংছ টু আৰ ঠিক আছে ছাপ'জ কৰিছোঁ ছাপ'জ ডেট আমাক যিহেতু দিয়া আছে যে ফাংচনটোৰ বাবে লিমিট এক্সিষ্ট কৰে C পইণ্টত ছাপ'জ আমি লৈ লৈছোঁ যে ছাপ'জ ডেট লিমিট এক্স এপ্ৰচেছ টু চি এফ অফ এক্স ইকুৱেলটো আমি কি লৈ লৈছোঁ এল বুলি লৈ লৈছোঁ যিহেতু এক্সিষ্ট কৰে গতিকে তাৰ ভেলুটো আমি লৈ লৈছোঁ এল ডেট মিনছ এইটো কি মিন কৰি আছে এজ এক্স টেন্স টু চি ফাংচনটো লিমিট ক'লৈ এপ্ৰ'চ কৰি আছে এললৈ এপ্ৰ'চ কৰি আছে ঠিক আছে আমি লাষ্ট ক্লাছত তাৰ ডেফিনেশ্যনটো পঢ়িছিলোঁ লিমিটৰ চ' একৰ্ডিং টু দ্য ডেফিনেশ্যন অফ লিমিট আমি আমি কি লিখিম জাষ্ট ফৰ এপচাইলন ইকুৱেল টু 1 ছাপ'জ আমি এপচাইলনৰ ভেলুটো 1 লৈ লৈছোঁ কাৰণ এপচাইলন ইজ আৰ্বিট্ৰেৰী গতিকে আমি ইয়াক যিকোনো এটা চুজ কৰিব পাৰোঁ বাট এই পজিটিভ ভেলু ল'ব লাগিব স্মল পজিটিভ ভেলু ল'লেই হ'ল চ' দেৰ এক্সিষ্ট ডেল্টা গ্ৰেটাৰ দেন 0 such that so according to the definition কি পাওঁ so mod of f of x minus l ইয়াৰ এলৰ ভেলুটো কি হয় চৰি ইয়াতে ফাংচনৰ লিমিটৰ ভেলুটো ভেলুটো হয় এল চ' লেছ দেন এপচাইলন হ'ব লাগে চ' এপচাইলনৰ জেগাত আমি কি লিখিম 1 লিখিম দিছ ইজ হোল ফৰ অল এক্স বিলংছ টু এ উইথ x minus c mod of x minus c which is greater than 1 and less than delta greater than 1 হয় greater than 0 কাৰণ মডুলাছ হয় চ' মডুলাছৰ ভেলুটো অলৱেজ পজিটিভ হয় আৰু লেছ দেন ডেল্টা হ'ব লাগিব একৰ্ডিং টু দ্য ডেফিনেশ্যন এইটো লিখি আছোঁ চ' লেট আমি এতিয়া এজিউম কৰোঁ চ' ভি ডেল্টা নেইবাৰহুড অফ চি আমি এই ভেলুটো জানো কি চি মাইনাছ ডেল্টা চ' ডেল্টা নেইবাৰহুডৰ কনচেপ্টটো তোমালোকক শিকাইছোঁ লাষ্ট ক্লাছত চি পইণ্টৰ নেইবাৰহুডটোক আমি কি বুলি ৰেডিয়াছ ডেল্টা লৈ পেলাই আমি চি পইণ্টৰ নেইবাৰহুড বনাইছোঁ গতিকে ইয়াতে ভি ডেল্টা নেইবাৰহুড অফ চি মিনিংটো কি হয় ইয়াতে ভি ছাফিক্স ডেল্টা মিনছ কি হয় চ' ই ডেল্টাটো ৰেডিয়াছটো বুজাই আছে আৰু চিটো চেণ্টাৰ হয় ঠিক আছে মিনিংটো হৈছে এইটো চি মাইনাছ ডেল্টা এণ্ড চি প্লাছ ডেল্টা ঠিক আছে
এতিয়া চোৱা does for all belongs to তো চিটো কি হয় ক্লাষ্টাৰ পইণ্ট হয় ক্লাষ্টাৰ পইণ্ট হোৱাৰ লগে লগে চ' অলপ নেটৱৰ্ক ইছ্যুৰ কাৰণে তোমালোকে ভালকৈ এতিয়া দেখা নাপাবও পাৰা মই আফটাৰ আপলোডিং দ্য ভিডিঅ' ইউ উইল ডেফিনেটলি এবল টু চি দ্য কণ্টেণ্ট অ'কে ত' এতিয়া চোৱা তোমালোকে ভি ডেল্টা নেইবাৰহুড অফ চি মিনিংটো তোমালোকে গম পালে চি মাইনাছ ডেল্টা চি প্লাছ ডেল্টা ইয়াত কিন্তু চিটো ইনক্লুড হৈ আছে কিন্তু ইয়াতে মই এক্স নট ইকুৱেল টু চি বুলি কিয় লিখিছোঁ ইয়াতে তোমালোকে গম পাইছা ত' ইয়াতে চিটো ক্লাষ্টাৰ পইণ্ট হয় চ' ক্লাষ্টাৰ পইণ্টৰ কাৰণে এক্স নট ইকুৱেল টু চিটো লিখা হৈছে ঠিক আছে এতিয়া চোৱা আমি এফ অফ এক্স মাইনাছ ওৱান ত' লেছ দেন ওৱান লিখিছোঁ ঠিক আছে একৰ্ডিং টু দ্য ডেফিনেশ্যন এইটো লিখি আছোঁ ত' যিহেতু লিমিটটো এক্সিষ্ট কৰে গতিকে লিমিটৰ এক্সিষ্টেঞ্চৰ যিটো ডেফিনেশ্যন হয় ত' সেইটোৰ মতে আমি কি লিখিম যে ফৰ এভৰি এপচাইলন দেৰ এক্সিষ্ট ডেল্টা গ্ৰেটাৰ দেন জিৰ' চাছ ডেট মড অফ এফ অফ এক্স মাইনাছ এল লেছ দেন এপচাইলনটো যিহেতু আমি ওৱান লৈছোঁ ওৱানৰ জেগাত এইটো লিখিছোঁ এণ্ড ফৰ অল এক্স বিলংছ টু এ উইথ মডুলাছ অফ এক্স মাইনাছ চি গ্ৰেটাৰ দেন জিৰ' এণ্ড লেছ দেন ডেল্টা ত' কি পাওঁ আমি চ' এইটো হৈছে লিমিটৰ ডেফিনেশ্যন মতে পাওঁ ঠিক আছে যিহেতু লিমিটটো এক্সিষ্ট কৰে চ' সেই গতিকে আমি লিখি আছোঁ এতিয়া চোৱা ডাজ ফৰ অল এক্স বিলংছ টু এ ইণ্টাৰছেকশ্যন বি ডেল্টা নেইবাৰহুড চি হুৱেৰ এক্স নট ইকুৱেল টু চি মই কৈছোঁ যে এক্স নট ইকুৱেল টু চিটো কিয় লিখিছোঁ কাৰণ এইটো ক্লাষ্টাৰ পইণ্ট হয় চিটো গতিকে এনেকৈ লিখিছোঁ এতিয়া চোৱা মড অফ এফ অফ এক্স মাইনাছ ওৱান ইজ লেছ দেন ওৱান ইয়াৰ পৰা কি পাওঁ চ' ইয়াৰ পৰা চোৱা আমি অলপ মডিফিকেশ্যন যদি কৰি লওঁ চ' আমি এটা বস্তু জানো এফ অফ এক্স মড অফ এক্সটোক আমি এনেকৈ লিখিব পাৰোঁ ৰাইট এফ এক্স মাইনাছ এল প্লাছ এল চ' আল্টিমেটলি মড অফ এফ অফ এক্সেই থাকিবগৈ ত' ইয়াক এতিয়া চোৱা আমি যদি ট্ৰাইংগুলাৰ ইনইকুৱেলিটি লগাওঁ চ' লেছ দেন ইকুৱেল টু কি পাম চ' ইয়াক এ বুলি ধৰা আৰু ইয়াক বি বুলি যদি ধৰোঁ ট্ৰাইংগুলাৰ ইনইকুৱেলিটি মতে কি পাওঁ মড অফ এ প্লাছ বি ইজ লেছ দেন ইকুৱেল টু মড অফ এ প্লাছ মড অফ বি চ' ইয়াৰ পৰা কি পাওঁ মড অফ এফ অফ এক্স মাইনাছ এল প্লাছ মড এল লিখিব পাৰোঁ ঠিক আছে এতিয়া যিহেতু মড অফ এফ অফ এক্স মাইনাছ ওৱান ইজ ইয়াতে ওৱান লিখোঁ ঠিক আছে চ' ইয়াত এল নিলিখোঁ ওৱান লিখোঁ কাৰণ এই ইনইকুৱেলিটি আমি এইটো ইয়াতে ইউজ কৰিম চ' ইয়াতে ওৱান লিখোঁ ত' ইয়াৰ পৰা কিমান পাম মড অফ এফ অফ এক্স মাইনাছ ওৱান প্লাছ মড অফ ওৱান পাম চ' ইয়াৰ পৰা আমি লেছ দেন আমি কিমান পাম যিহেতু মড অফ এফ অফ এক্স মাইনাছ ওৱান ইজ লেছ দেন ষ্ট্ৰিক্টলি লেছ দেন ওৱান গতিকে ইয়াতে ওৱান প্লাছ মড অফ এল পাম ঠিক আছে এণ্ড দিছ ইজ হোল ফৰ অল এক্স বিলংছ টু এ ইণ্টাৰছেকশ্যন ভি ডেল্টা নেইবাৰহুড অফ চি ৱেৰ x equal to c is not included here okay since c is a cluster point okay এতিয়া চোৱা আমি তোমালোকে এটা এমৰ এক্সিষ্টেঞ্চ দেখা পায়ে আছা ত' সেই এমৰ এক্সিষ্টেঞ্চটো কোন কি হয় চ' ইয়াক এম হিচাপে ল'ব পাৰে কিন্তু ইয়াতে এম হিচাপে ল'লে এটা প্ৰব্লেম হ'ব ত' ইয়াতে যিহেতু এফ অফ চি ইজ নট ইনক্লুডেড ঠিক আছে কাৰণ এক্স ইকুৱেল টু চি ইজ নট ইনক্লুডেড গতিকে আমি ফাংচনটো বাউণ্ডেড দেখাবলৈ কাৰণে কি দেখাব লাগিব ত' দেয়াৰ এক্সিষ্ট এ পজিটিভ কনষ্টেণ্ট এম চাছ ডেট এফ অফ এক্স ইজ কি হয় চ' লেছ দেন ইকুৱেল টু এম আমি দেখাব লাগে এণ্ড দিছ ইজ হোল ফৰ অল এক্স হ'ব লাগিব ঠিক আছে বিলংছ টু এ ইণ্টাৰছেকশ্যন ভি ডেল্টা নেইবাৰহুড অফ চি হ'ব লাগিব ঠিক আছে কিন্তু এতিয়া চোৱা ইয়াতে এফ অফ চিটো ইনক্লুড হোৱা নাই ঠিক আছে গতিকে তাৰ বাবে এফ অফ চিটো যাতে ইনক্লুড হয় ঠিক আছে ত' আমি কি কৰিব লাগিব ইয়াতে লেট আমি এম ইকুৱেল টু লৈ লৈছোঁ মেক্সিমাম অফ এফ অফ চি প্লাছ মড অফ এল চ' মেক্সিমাম এনেকৈ যদি মেক্সিমাম অফ মড অফ এফ অফ চি কমা ওৱান প্লাছ মড অফ এল লৈ লওঁ তেতিয়া এফ অফ চি ভেলুটো বাউণ্ড হৈ থাকিব ঠিক আছে এফ অফ চি ভেলুটো ফাংচনটোৰ কি হ'ব লাগে চ' ফাংচনটোৰ ভেলুবোৰ ডমেইনৰ প্ৰত্যেকটো পইণ্টৰ বাবে কি হ'ব লাগে দুটা পাৰ্টিকুলাৰ ৰিয়েল নাম্বাৰৰ ভিতৰত থাকিব লাগে বাউণ্ডেড হ'ব লাগিব কিন্তু ইয়াতে চোৱা এক্স নট এক্স ইকুৱেল টু চিটো ইনক্লুড হোৱা নাই ডমেইনত ঠিক আছে চিন্স ইট ইজ কনচিডাৰ্ড এজ এ ক্লাষ্টাৰ পইণ্ট ৰাইট গতিকে এফ অফ চিটো যাতে ইনক্লুড হয় এফ অফ চিটো যাতে দুটা পাৰ্টিকুলাৰ ৰিয়েল নাম্বাৰৰ মাজত লাই কৰে তাৰ বাবে আমি কি কৰিছোঁ যে এমটোক এনেকৈ কনচিডাৰ কৰিছোঁ যে মেক্সিমাম অফ কি হয় মড অফ এফ অফ চি কমা
1 প্লাছ মড অফ এল হিচাপে কনচিডাৰ কৰিছোঁ তেতিয়া কি হ'ব এফ অফ চিটো মেক্সিমাম হিচাপে কনচিডাৰ কৰিম যিহেতু গতিকে ই কি হ'ব ছেটটোৰ প্ৰত্যেকটো মেম্বাৰৰ বাবে প্ৰত্যেকটো মেম্বাৰতকৈ কি হ'ব ডাঙৰ বা সমান হ'ব ঠিক আছে গতিকে আমি মেক্সিমাম কনচিডাৰ কৰাৰ লগে লগে এফ অফ চিটো বাউণ্ডেড হৈ থাকিব এফ অফ চি পইণ্টটো দুটা পাৰ্টিকুলাৰ ৰিয়েল নাম্বাৰৰ মাজতে থাকিব ঠিক আছে চ' এনেকৈ বস্তুটো তোমালোকে বুজিব পাৰা চ' এটা এক্সাম্পল দিলে এইটো ক্লিয়াৰ হ'ব চ' মেক্সিমাম কিয় কনচিডাৰ কৰিছোঁ চ' আমি মিনিমামো কনচিডাৰ কৰিব পাৰিলোঁহেঁতেন ত' মিনিমাম কিয় কনচিডাৰ কৰা নাই চ' সেইটো বস্তুটো মই ডিটেইলছত বুজাই আছোঁ তোমালোক লাষ্টত এটা এক্সাম্পল দিলে এইটো ক্লিয়াৰ হ'ব চ' মেক্সিমাম কিয় কনচিডাৰ কৰিছোঁ ঠিক আছে ত' দেন কি হ'ব ত' এফ অফ চিটো মেক্সিমাম লৈ লোৱাৰ লগে লগে এফ অফ চিটো ইনক্লুড হৈ যাব ঠিক আছে ত' ডাজ আমি কি লিখিব পাৰোঁ দেন ফৰ অল এক্স বিলংছ টু এ ইণ্টাৰছেকশ্যন ভি ডেল্টা নেইবাৰহুড অফ চি উই হেভ কি পাম আমি অফ এক্স মড অফ এফ অফ এক্স ইজ লেছ দেন equal to m for all x belongs to a intersection v delta neighborhood of c যিহেতু আমি পালোঁ কি যে ইমেজ ডমেইনৰ প্ৰত্যেকটো পইণ্টৰ বাবে চ' ইমেজবোৰ কি হয় ইমেজবোৰৰ যদি আমি এবচলিউট ভেলু লওঁ সেই ভেলুটো কি হয় ত' দুটা ৰিয়েল নাম্বাৰৰ মাজত লাই কৰি আছে ত' গতিকে আমি দুটা ৰিয়েল নাম্বাৰৰ মাজত লাই কৰি থকাটো কেনেকৈ আমি ইয়াতে ধৰিব পাৰোঁ যে মডুলাছটো খুলি দিয়াৰ লগে লগে আমি কি পাম এফ অফ এক্স ইজ লাইং বিটুইন এম এণ্ড মাইনাছ এম পাম ঠিক আছে তোমালোকে এই বস্তুবোৰ বুজি পোৱা ইনইকুৱালিটিৰ কনচেপ্টবিলাক ডিটেইলছত বুজি পোৱা ঠিক আছে চ' কনচেপ্টটো ক্লিয়াৰ হৈছে সহজ সৰলভাৱে বুজাই দিব চেষ্টা কৰিছোঁ গতিকে ইয়াৰ পৰা কি কনক্লুজন দিব পাৰা চ' এফ ইজ বাউণ্ডেড কিন্তু ইয়াতে তোমালোকে এটা কথা মন কৰিবা যদি মই ইয়াতে এইটোক এম কনচিডাৰ কৰি ল'লোহেঁতেন তেতিয়াহ'লে এফ অফ চি পইণ্টটো বাদ পৰি গ'লহেঁতেন ঠিক আছে গতিকে এইটোক আমি এম বুলি ডিৰেক্টলি ল'ব নোৱাৰোঁ চ' ইয়াতে এমটো ল'ব লাগিব মেক্সিমাম অফ মড অফ এফ অফ চি কমা 1 প্লাছ মড অফ এল হিচাপে ল'ব লাগিব চ' এতিয়া চোৱা মই এটা পাৰ্টিকুলাৰ এক্সাম্পল লৈ পেলাই তোমালোকক বস্তুটো ডিটেইলছত বুজাই দি আছোঁ ঠিক আছে চ' এটা ফাংচন লৈ লওঁ ছাপ'জ ঠিক আছে এক্সাম্পল এটা লৈছোঁ তোমালোক বুজিব পাৰিবা বস্তুটো ছাপ'জ এটা ফাংচন লৈছোঁ এফ অফ এক্স ইকুৱেল 1 প্লাছ এক্স স্কুৱাৰ ৱেৰ এক্স বিলংছ টু ডমেইনটো কি হয় তোৰ ছেট অফ ৰিয়েল নাম্বাৰ হয় চ' আমি এক্স ইকুৱেল টু 0 আমি ফাংচনটো লিমিট এক্সিষ্ট কৰে বুলি ধৰি লৈছোঁ ঠিক আছে ত' লিমিট এক্স এপ্ৰচেছ টু 0 কিমান হয় এফ অফ এক্স ইকুৱেল টু ভেলুটো কিমান হয় তোমালোকে গম পোৱা 1 হ'ব ইয়াতে 0 পুট কৰি দিয়াৰ লগে 1 পাবা ঠিক আছে এতিয়া চোৱা আমি এটা নেইবাৰহুড 0 নেইবাৰহুড কনচিডাৰ কৰিছোঁ ত' 0 নেইবাৰহুডটো ছাপ'জ আমি ভি ডেল্টা নেইবাৰহুড অফ 0 আমি এটা 0 ভি ডেল্টা নেইবাৰহুড লৈ লোৱাৰ লগে লগে ডেল্টাটো লৈছোঁ ছাপ'জ 0.1 ত' 0 ভেল ডেল্টা নেইবাৰহুড অফ চিটো কনচিডাৰ কৰিছোঁ গতিকে 0 - 0.1 হ'ব কমা 0.1 হ'ব চ' এই নেইবাৰহুডটোত আমি ত' এই বাউণ্ডেডনেছৰ কনচেপ্টটো আমি চাবলৈ চেষ্টা কৰিম এতিয়া চ' এই নেইবাৰহুডটো তোমালোকে চোৱা ভালকৈ মন কৰিবা এফ অফ মাইনাছ 0.1ৰ ভেলুটো যদি তোমালোকে উলিওৱা ত' কিমান পাবা 1 প্লাছ মাইনাছ 0.1 হোল স্কোৱাৰ আল্টিমেটলি 1.01 পাবা দেন এফ অফ 0 ভেলুটো কিমান পাবা ত' এই নেইবাৰহুডটো চোৱা 0 নেইবাৰহুডটো চ' ইয়াতে কি হ'ব মাইনাছ 0.1 ৰাইট হেণ্ড ছাইডত কিমান হ'ব 0.1 হ'ব ঠিক আছে এই নেইবাৰহুডটোৰ কথা কৈ আছোঁ ত' এফ অফ 0 কিমান হ'ব ইয়াতে 0টো আছে এফ অফ 0 ভেলুটো কিমান হ'ব 1 হ'ব এফ অফ 0.1ৰ ভেলুটো কি হ'ব 1.01 চোৱা এতিয়া ইয়াতে যদি মই এমটো মেক্সিমাম হিচাপে মেক্সিমাম ভেলুটো লৈ লওঁ চ' ইয়াতে মেক্সিমাম ভেলুটো ফাংচনটো মেক্সিমাম ভেলুটো ক'ত লাই কৰি আছে 0.1ত ঠিক আছে এক্স কিমানত পাই আছোঁ সেই কথাটো ক'ব বিচাৰিছোঁ 0.x ইকুৱেল টু 0.1ত পাই আছোঁ ঠিক আছে মেক্সিমাম ভেলুটো আৰু এক্স ইকুৱেল টু মাইনাছ 0.1ত পাই আছোঁ চ' গতিকে মেক্সিমাম ভেলুটো ফাংচনটো মেক্সিমাম ভেলু কি হয় মেক্সিমাম ভেলু অফ দ্য ফাংচন এফ অফ এক্স ইকুৱেল টু কি হৈ আছে এই পাৰ্টিকুলাৰ ফাংচনটোৰ বাবে 1.01 ঠিক আছে এতিয়া মই যদি এমটো যদি মই এই নেইবাৰহুডত এমটোৰ ভেলুটো 1.01 লওঁ তেতিয়া কি হ'ব চ' ই গোটেই ফাংচনটো এই নেইবাৰহুডটোত যিমানবোৰ পইণ্টছ আছে সেইবোৰ পইণ্টছৰ বাবে যদি প্ৰত্যেকটো ভেলু ওলোৱা ত' কি হ'ব মড অফ এফ অফ এক্স ইজ লেছ দেন ইকুৱেল টু এম হ'ব ঠিক আছে ত' আইডিয়া কৰিব পাৰিছে কিন্তু মই যদি মিনিমাম লৈ লওঁ চ' মিনিমাম ভেলু কি হয় চ' মিনিমাম ভেলুটো 1 হয় চ' মিনিমাম ভেলুটো যদি মই ফাংচনটো মিনিমাম ভেলুটো যদি লওঁ এফ অফ এক্স ইকুৱেল টু 1 এইটোক যদি মই এম কনচিডাৰ কৰোঁ প্ৰব্লেমটো কি হ'ব চোৱাচোন ইয়াতে তোমালোকে যিমানবোৰ ভেলু পাই আছা চ' গ্ৰেটাৰ দেন 1 হৈ আছে ঠিক আছে গ্ৰেটাৰ দেন 1 হৈ আছে গতিকে কিছুমান পইণ্টছ লেফ্ট আউট হৈ যাব যিবোৰ
যিবোৰক যিবোৰ বাউণ্ড নোহোৱাকৈ থাকি যাব ঠিক আছে বুজি পাইছা চ' ইয়াতে যিবোৰ ভেলু পাইছে গ্ৰেটাৰ দেন চব যিবোৰ ভেলু পাই আছা ফাংচনটো ত' এইবোৰ চব গ্ৰেটাৰ দেন 1 হৈ আছে ঠিক আছে গতিকে কিছুমান ভেলু থাকিব যিবোৰ বাউণ্ড নোহোৱাকৈ লেফ্ট আউট হৈ যাব ঠিক আছে গতিকে ইয়াতে আমি মিনিমাম ভেলু ল'ব নোৱাৰোঁ ত' মেক্সিমাম এমটো সদায় মেক্সিমাম ভেলু ল'ব লাগিব ঠিক আছে ত' মেক্সিমাম ল'লে আমাৰ সুবিধা হ'ব যে প্ৰত্যেকটো পইণ্টকে ডমেইনৰ প্ৰত্যেকটো পইণ্টকে চ' ই বাউণ্ড কৰিব ঠিক আছে আই হোপ ক্লিয়াৰ হৈছে ত' ইন দিছ ৱে ইউ কেন আণ্ডাৰষ্টেণ্ড দিছ কনচেপ্ট ত' আই হোপ ভিডিঅ'টো ভাল লাগিব তোমালোকৰ গতিকে ভাল লাগে যদি ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু এই থিয়ৰামটো কিবা যদি ডাউট থাকে তোমালোকে মোক জনাবলৈ নাপাহৰিবা চ' ডেটছ অল ফৰ টুডে চ' উইল মিট ইন